सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ, দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি। আজি বিজেপি যোগদান কৰিব নগাঁও জিলা কংগ্ৰেছৰ পদত্যাগী সভাপতি সুৰেশ বৰাই, বিজেপি যোগদান কৰিব যুৱ কংগ্ৰেছৰ নেতা পৰিতোষ ৰয়ৰ লগতে টি এম চিৰ মিডিয়া কোষৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মা ইতিমধ্যে যোগদান কৰিছে বিজেপিত। গোৱাৰ মুখ্যমন্ত্ৰীৰ সৈতে আলোচনাত মিলিত হৈছিল পদত্যাগী কংগ্ৰেছী নেতা সুৰেশ বৰা। আলোচনাৰ পিছতে আজি বিজেপিত যোগদান কৰিলে তিনিওগৰাকী নেতাই। সমষ্টিবাসীৰ স্বাৰ্থত বিজেপিত যোগদান কৰিব বুলি সংবাদ মাধ্যমত মন্তব্য কৰিলে সুৰেশ বৰাই। সুৰেশ বৰাৰ পদত্যাগক লৈ নগাঁও জিলা কংগ্ৰেছত ব্যাপক অসন্তুষ্টি। নিশা নগাঁও ৰাজীৱ ভৱনৰ ৰকিবুলৰ ফটো, ৰকিবুল হুছেইনৰ ফটোত কলা চিয়াহী সানিলে অচিনাক্ত লোকে। ৰকিবুল হুছেইনৰ ফটোৰ তলত বিজেপিৰ এজেণ্ট বুলি লিখিলে অচিনাক্ত লোকে। নগাঁও জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ বৰাৰ পদত্যাগৰ পিছতে অসন্তুষ্ট কংগ্ৰেছ কৰ্মী। নিশাই গুৱাহাটীলৈ ৰাওনা হয় সুৰেশ বৰা। বিধায়ক ৰকিবুল হুছেইনৰ বিৰুদ্ধে খুব একাংশ কংগ্ৰেছ কৰ্মী। ৰকিবুল হুছেইনক বিজেপিৰ এজেণ্ট আখ্যাত একাংশ কংগ্ৰেছী। পুনৰ দুই শিক্ষাৰ্থী নিৰুদ্দেশক লৈ জ্বলিছে মণিপুৰ। পাঁচদিনে নিখোজ দুই ছাত্ৰক উদ্ধাৰৰ দাবীত ৰাজপথলৈ ওলাই আহিল মহিলা সমাজ। বন্ধ ঘোষণাৰ মাজতে মহিলাৰ উত্তাল প্ৰতিবাদ। প্ৰমাত আৰোগ্য হৈছে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ। শুকুৰবাৰে কেবিনলৈ অনা হয় জুবিনক। দুই এদিনতে চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়া হ'ব জুবিন গাৰ্গক। স্থলপথ এৰি এবাৰ জলপথেৰে বাৰ্মিজ চুপাৰী সৰবৰাহ। সোণাই নদীত তিনিখন নাৱৰ পৰা 20 কুইণ্টেল চোৰাং বাৰ্মিজ চুপাৰী জব্দ। মিজোৰামৰ তিনি সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰি কাছাৰ আৰক্ষী তদন্ত। প্ৰবঞ্চনা, ভাবুকি আৰু ধন দাবী তথা হানি ট্ৰাপিঙেৰে শিৱসাগৰ আৰক্ষীৰ জালত পৰিছে তিনি প্ৰবঞ্চক। কেন্দ্ৰীয় বজাৰৰ বজৰং ষ্ট'ৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ কৰ্মচাৰীক ধন দাবী কৰিছিল অশোক কৰ্ণাকীক ব্লেকমেইলিং কৰি গ্ৰেপ্তাৰ হৈছে তিনি প্ৰবঞ্চক, ধৃত আৰ্চাদ আলী, আছমিন বেগম আৰু বাহাৰুদ্দিন আহমেদ। খেতিত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত হ'ল এজন। দুচকীয়া বাহনেৰে গুৱাহাটীৰ পৰা উজনি অভিমুখী আছিল লোকজন। খেত্ৰী আৰক্ষী থানাৰ অন্তৰ্গত টোপাতলিৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনা। নিহত লোকজনৰ নাম হৈছে ৰঞ্জিত সিং সাবৰৱাল। দুৰ্গা পূজাৰ নৱমীৰ নিশা যোৰহাট নগৰৰ গড়আলিত সংঘটিত হৈছে চুৰিকাঘাটৰ ঘটনা। চুৰিকাঘাট সংঘটিত কৰা মূল অভিযুক্তক আটক কৰিছে আৰক্ষীয়ে। অভিযুক্ত চিনামৰা জখলাপাৰাৰ প্ৰাঞ্জল গগৈ গ্ৰেপ্তাৰ কৰাৰ লগতে আন পাঁচজনকো আটক কৰিছে আৰক্ষীয়ে। 13 নৱেম্বৰত কামৰূপ মহানগৰত স্থানীয় বন্ধ ঘোষণা কৰিলে প্ৰশাসনে। দীপাৱলী উপলক্ষে স্থানীয় বন্ধ ঘোষণা। সোমবাৰে বন্ধ থাকিব সকলো চৰকাৰী কাৰ্যালয়, শিক্ষানুষ্ঠান আদি। স্থানীয় বন্ধ ঘোষণা কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ। শিৱসাগৰত দীপাৱলীৰ ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। দীপাৱলীত নিজ নিজ ঘৰ, দোকান পোহাৰ পোহৰাই তুলিবলৈ ৰাইজে ভিৰ কৰিলে বজাৰত। মাটিৰ চাকি, ৰং বিৰঙী লাইটেৰে ভৰি পৰিছে বজাৰসমূহ। ইফালে পূৰ্বৰ তুলনাত হ্ৰাস পাইছে মাটিৰ চাকিৰ বিক্ৰী। দুধনৈ ডুমুনিপাৰা শিমলাপাৰা পথাৰত মৃত্যু হৈছে এটা প্ৰাপ্তবয়স্ক হাতীৰ। ডুবিত সংযোগ কৰা বৈদ্যুতিক তাঁৰত লাগি হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। এটা দাঁতো হাতীটোৱে হাতীৰ দাঁত এটাও ডুবিত কাটি লৈ গৈছে। বিগত 4টা মাহত 6টাকৈ হাতীৰ মৃত্যু হৈছে জিলাখনত। কাইলৈ পোহৰৰ উৎসৱ দীপাৱলী। গোৱালপাৰা চহৰৰ নতুন বজাৰ, বৰবজাৰ, বাপুজীনগৰৰ লাইটৰ বিপণীসমূহত বিভিন্ন ধৰণৰ ৰং বিৰঙী লাইটেৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে। পুৱাৰে পৰা প্ৰতিখন লাইটৰ বিপণীত লাইট কিনিবলৈ ভিৰ কৰিছে গ্ৰাহকে। দীপাৱলীৰ বাবে ৰং বিৰঙী লাইটেৰে ভৰি পৰিছে বিপণীসমূহ। ব্যতিক্ৰম নহয় ওদালগুৰি জিলাৰ টংলা চহৰ। টংলা চহৰৰ বিপণীসমূহতো বিভিন্ন প্ৰকাৰৰ লাইটেৰে ভৰি পৰিছে। এইবাৰ বিপণীসমূহত চীনত নিৰ্মিত সামগ্ৰী দেখা পোৱা নগ'ল। হাজোত অনুষ্ঠিত হৈছে অসম চৰকাৰৰ সাংস্কৃতিক মহাসংগ্ৰাম। হাজোত 6টা শাখাত অনুষ্ঠিত হৈছে প্ৰতিযোগিতা। প্ৰতিযোগিতাত ভাগ লৈছে বহুকেইগৰাকী প্ৰতিযোগীয়ে। লৌহমানৱ বিষ্ণুৰাম মেধি প্ৰেক্ষাগৃহত গাঁও পঞ্চায়ত ভিত্তিত অনুষ্ঠিত হৈছে প্ৰতিযোগিতা। ৰঙিয়াত নিশা বিলাসী বাহনৰ পৰা উদ্ধাৰ হৈছে দুটাকৈ গৰু। চোৰাংভাৱে সৰবৰাহ কৰা গৰু দুটা এখন ৰেনল্ট বাহনৰ ভিতৰত সুমুৱাই আনিছিল। গৰুসহ হাজোৰ কলিতাকুচি বামুণবাৰীৰ নজৰুল আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। নজৰুল আলীৰ ঘৰৰ পৰাও জব্দ হৈছে 13টা গৰু। কালী পূজাৰ উপলক্ষে শিল্পালয়সমূহত শেষ পৰকীয়াত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল। আমিন গাঁৱৰ মৃন্ময় শিল্পীৰ বাঢ়িছে তৎপৰতা। কালী পূজা আৰু জগতধাত্ৰী পূজাৰ প্ৰতিমাত শিল্পীয়ে দিছে অন্তিম পৰ। গোৱালপাৰা লক্ষীপুৰ আঞ্চলিক বন বিভাগৰ উচ্ছেদ অভিযান অব্যাহত। নলবাৰী সংৰক্ষিত বনাঞ্চলৰ পিছত এইবাৰ চলিল কুমাৰশালী বনাঞ্চলত বুলডোজাৰ। কুমাৰশালী বনাঞ্চলত কাচিবাৰী নাৰায়ণ বসুমতাৰীয়ে অবৈধভাৱে 2 হেক্টৰ বনভূমিত ৰোপণ কৰিছিল ৰবৰৰ গছ। বন বিভাগে তাৎক্ষণিকভাৱে কুমাৰশালী বনাঞ্চলৰ কাচিবাৰীত উচ্ছেদ চলাই সহস্ৰাধিক ৰবৰৰ গছ কাটি বন বিভাগে উচ্ছেদ চলাইছে। শীঘ্ৰে পুনৰ কুমাৰশালী বনাঞ্চলত উচ্ছেদ চলাব বন বিভাগে। বেদখলীকৃত ভূমি মোকলাই লোৱাৰ লক্ষ্য বন বিভাগৰ। ঢেকিয়াজুলি আৰু বৰচলাৰ পথাৰত অচিন পোকৰ তাণ্ডৱ। ধান খেতিত অচিন পোকৰ উপদ্ৰৱত দিশহাৰা খেতিয়কসকল। অচিন পোকে বিনষ্ট কৰিছে খেতিয়কৰ সপোনৰ ধান খেতি দৰা। কৃষি বিভাগে ঔষধ দিয়াতকৈ সোনকালে ধান চপোৱাৰহে পৰামৰ্শ দিলে খেতিয়কসকলক। বাক্সাৰ মুছলপুৰস্থিত জিলা কেন্দ্ৰ প্ৰতিগন্ধময় পৰিৱেশ। জিলা কেন্দ্ৰত জাবৰে দম বন্ধাৰ ফলত সৃষ্টি হৈছে দূষিত পৰিৱেশ। শিক্ষা, স্বাস্থ্যকে ধৰি প্ৰায় 28টা বিভাগ আছে এই জিলা কেন্দ্ৰটোত। কৰ্তৃপক্ষ কৰ্তব্য পৰিৱেশৰ মাজতে কাম কাজ কৰিছে যদিও পৰিষ্কাৰ কৰাত কোনো গুৰুত্ব প্ৰদান নাই কৰা।
বাইহাটৰ কমলপুৰত অচল চৰকাৰৰ বিশুদ্ধ খোৱাপানী আঁচনি 12 বছৰ পূৰ্বে নিৰ্মাণ কৰা পিয়লি খাটা গাঁৱৰ খোৱাপানী যোগান আঁচনি বিকল আজিও জনসাধাৰণে লাভ নকৰিলে বিশুদ্ধ খোৱাপানী আৰু সেই আঁচনিখনকে জলজীৱন আঁচনি নামত পুনৰ নিৰ্মাণ কৰি কোনো পানীয়ে নিদিলে বাক্সাৰ মুছলপুৰত খাদ্যত কীট পতংগ লোৱাক লৈ প্ৰতিক্ৰিয়া নিতুল দাস নামৰ লোকজনে ক্ৰয় কৰা এটা কেকৰ তোলাৰ বিষাক্ত কেক চৰাইমাৰী এখন দোকানৰ পৰা ক্ৰয় কৰিছিল কেকটো নলবাৰী 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ আখৰাত মাছ দেখা পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথত উফৰি পৰিল এখন বাইক দুৰ্ঘটনাত চিতাতে মৃত্যু হ'ল এজন বাইক আৰোহী আৰু আনজনৰ অৱস্থা সংকটজনক দুৰ্ঘটনাৰ পিছতে ৰাইজে অৱৰোধ কৰিলে পথ শ্ৰমিকৰ বেতন অনাদায়ক লৈ মৰিয়নীৰ এখন চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি মৰিয়নীৰ নাগিনীজান চাহ বাগিচাত শ্ৰমিকক বেতন নিদি পলায়ন কৰিলে কৰ্তৃপক্ষই ইয়াকে লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় শুকুৰবাৰে শ্ৰমিকৰ প্ৰশিক্ষা বেতন দিয়াৰ দিন আছিল কিন্তু তাৰ পূৰ্বে পলায়ন কৰিলে বাগিচাখনৰ পৰিচালক আৰু সহপৰিচালকে ৰাজ্য চৰকাৰে লিজত দিছিল জালিংগা নামৰ এটা ব্যক্তিগত প্ৰতিষ্ঠানক লোকচানৰ দোহাই দি শ্ৰমিকক বেতন দিয়াত অস্বীকাৰ বাগিচা কৰ্তৃপক্ষৰ তৃণমূল কংগ্ৰেছৰ পৰা দিলীপ কুমাৰ শৰ্মাৰ পদত্যাগ টি এম চিৰ মিডিয়া কোষৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মা ব্যক্তিগত কাৰণত পদত্যাগৰ কথা উল্লেখ টি এম চিৰ সভাপতি ৰিপুণ বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ আজি বিজেপিত যোগদান কৰিব দিলীপ কুমাৰ শৰ্মাই যোৰহাটত পুনৰ এ টি এমৰ লক্ষ্য হৈ পৰিছে দুৰ্বৃত্তৰ বিলাসী বাহনত আহি হাতত গেছ কাটাৰ লৈ এ টি এম লুটৰ চেষ্টা দুৰ্বৃত্তৰ যোৰহাটৰ কাকজান আৰোহণ একাডেমীৰ তলতে থকা এ টি এমত লুটাৰ চেষ্টাত চাটাৰ কাটিলে যদিও এ টি এম মেচিনটো নিব নোৱাৰিলে দুৰ্বৃত্তই গোলাঘাটৰ দেৰগাঁৱৰ নেকৰি টিঙত দুৰ্বৃত্তই জ্বলালে ট্ৰাক পুৱতি নিশা নেকৰি টিঙৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ৰখাই থোৱা ট্ৰাকত অগ্নিসংযোগ দুৰ্বৃত্তৰ জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হয় ট্ৰাকখন মদৰ নিচাত মাতাল হৈ এই ঘটনা সংঘটিত কৰাৰ সন্দেহ আৰক্ষী নগাঁৱৰ বৰচিলাত হাই ভল্টেজ ফুটবল খেল বৰচিলা উত্তৰ শিলপুখুৰী মাধ্যমিক খেলপথাৰত অনুষ্ঠিত হৈছিল খেলখন স্বৰ্গীয় দিনমণি বৰদলৈ আৰু পুতুলি বৰদলৈ সোঁৱৰণি প্ৰাইজমণি ফুটবলৰ দৰ্শকৰ ভিৰ গছত উঠিও ফুটবল খেল চালে একাংশ কপালৰ ঘাম মাটিত পেলাই কৰা ধান খেতি অচিন ফুকৰ আক্ৰমণ নগাঁৱৰ ঢিঙৰ চমুৱা গাঁৱৰ পথাৰত অচিন ফুকৰ আক্ৰমণ পথাৰতে নষ্ট হৈছে ধান কৃষি বিভাগক ৰাইজে অৱগত কৰাৰ পিছতো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ পানীৰ ওপৰতে জ্বলি চাৰখাৰ হ'ল 5 ঘণ্টা হাউচবোট জম্মু কাশ্মীৰৰ শ্ৰীনগৰৰ ডাল লেকত সংঘটিত হৈছে এই ঘটনা অগ্নিকাণ্ডৰ ফলত ডাল লেকত থকা হাউচবোট কেইখন সম্পূৰ্ণৰূপে ধ্বংসপ্ৰাপ্ত হয় অগ্নিকাণ্ডৰ কাৰণ জানিব পৰা হোৱা নাই মানকাছাৰ ভুল চিকিৎসাৰ বাবে মৃত্যু হ'ল এগৰাকী মহিলা ভৰিৰ বিষৰ বাবে ইনজেকশ্যন দিয়াৰ পিছতে অসুস্থ হৈ পৰে মহিলাগৰাকী তাৰ পিছতে মৃত্যু হয় তাকে লৈ পৰিস্থিতি উত্তপ্ত হৈ পৰে ৰহিমা খাতুন নামৰ মহিলাগৰাকীৰ ভৰিৰ বিষৰ বাবে ফাৰ্মাচিষ্টে বেজী দিছিল ডিগবৈ মাকুমত শুকুৰবাৰে নিশা সংঘটিত হ'ল চুৰিকাণ্ড এখন ৱাইন শ্বপৰ ওপৰৰ ৱাল ভাঙি চুৰে লৈ গ'ল 15,000 টকা নিশা আন্ধাৰৰ সুযোগ গ্ৰহণ কৰি চুৰে সংঘটিত কৰে এই ঘটনা মাকুমত আৰক্ষী নিষ্ক্ৰিয়তাৰ বাবে সঘনে সংঘটিত হৈ আহিছে এই ঘটনা 75 বছৰ বয়সীলে কলিয়াবৰৰ কৰিতুল উচ্চতৰ মাধ্যমিক বিদ্যালয় 1947 চনত কৰিতুল উচ্চ মাধ্যমিক বিদ্যালয় স্থাপন কৰা হৈছিল 75 বছৰ উপলক্ষে আয়োজন কৰা হৈছে মহাৰজক জয়ন্তী 24 তাৰিখৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰ অনুষ্ঠিত হ'ব মহাৰজক জয়ন্তী বাইহাটৰ চাৰিআলিত এছ টি এফৰ অভিযানত উদ্ধাৰ হৈছে ড্ৰাগছ এখন যাত্ৰীবাহী বাছৰ পৰা উদ্ধাৰ কৰা হৈছে ড্ৰাগছখিনি 1,20,00,000 টকা মূল্যৰ ড্ৰাগছখিনি এখন নৈশ বাছেৰে আনি আছিল এই সংক্ৰান্তত গ্ৰেপ্তাৰ কৰিছে বাটেন আলী নামৰ এজন লোকক মণিপুৰৰ পৰা অনা হৈছিল ড্ৰাগছখিনি দিল্লীৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ পত্নীক সাক্ষাৎ কৰ্কট ৰোগত আক্ৰান্ত পত্নী অসুস্থ হৈ আছে দীৰ্ঘদিন ধৰি আদালতৰ অনুমতিৰ পিছতে পত্নীক সাক্ষাৎ কৰিলে মনীষ সিসোদিয়া দিল্লীত কুৰা কেলেংকাৰীত জড়িত কাৰাগাৰত আছে মনীষ সিসোদিয়া আধাৰ কাৰ্ডৰ নামত চামগুৰিৰ বাজিয়া গাঁও উন্নয়ন খণ্ডত দুৰ্নীতিৰ অভিযোগ দৰিদ্ৰ লোকৰ পৰা অবাধে ধন সংগ্ৰহ কৰিছে আধাৰ কাৰ্ডৰ নামত ছাদিকুল ইছলাম নামৰ এজনে আধাৰ কাৰ্ডৰ বাবে ধন সংগ্ৰহ কৰাৰ অভিযোগ নথি পত্ৰ নথকা লোকক ভুৱা আধাৰ কাৰ্ড বনাই দিয়াৰো অভিযোগ মানকাছৰ প্ৰশাসনৰ উদ্যোগত বাল্য বিবাহৰ বিৰুদ্ধে সজাগতা সভা সমান্তৰালভাৱে ড্ৰাগছৰ বিৰুদ্ধেও সজাগতা সভা চলোৱা হৈছে হাতিঙিমাৰী জিলা প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে সজাগতা সভা জিলা আয়ুক্তৰ লগতে বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল উপস্থিত থাকে মেৰাপানীত কিশোৰী ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে অষ্টম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ খুন্তি বৰা নামৰ এজন লোকৰ বিৰুদ্ধে সম্পৰ্কত খুন্তি বৰা কিশোৰীগৰাকীৰ আত্মীয় 9 নৱেম্বৰত কলাজানৰ নগা পাহাৰৰ দাঁতিত এটা ঘৰত উৰে নিশা চলাইছিল নিৰ্যাতন অপশক্তি বিনাশকাৰী মা কালীৰ পূজা উপলক্ষে প্ৰস্তুতি চলিছে কাজিৰঙাত গদাধৰ সিংহৰ স্মৃতি বিজড়িত শ্ৰী শ্ৰী কাকগোসাঁনী থানত কালি পূজাৰ আয়োজন দেশী বিদেশী পৰ্যটকৰ লগতে এই পূজাত প্ৰতি বছৰে সেৱা আগবঢ়াই আহিছে একাংশ মুছলমান সম্প্ৰদায়ৰ লোকে কোকৰাঝাৰৰ বজাৰত ওলাইছে বিধে বিধে মাটিৰ চাকি বিটিআৰৰ সদৰ কোকৰাঝাৰ চহৰত দেখা গৈছে দীপাৱলীৰ উল্লাস বজাৰত দেখিবলৈ পোৱা গৈছে নানা প্ৰকাৰৰ মাটিৰ চাকি আৰু ৰং বিৰঙী লাইট পূৰ্বতকৈ এইবাৰ দাম বৃদ্ধি পাইছে মাটিৰ চাকি কৰিমগঞ্জৰ মখৈ ভাংগাত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা বদৰপুৰৰ পৰা কৰিমগঞ্জ অভিমুখে গৈ থকা এখন ট্ৰাকৰ খুন্দাত আহত হৈছে এজন ক্ষীপ্ৰবেগী ট্ৰাকৰ খুন্দাত আহত লোকজনৰ নাম হৈছে বাবলু আহমেদ উত্তেজিত ৰাইজে এই ঘটনাৰ পিছতে অৱৰোধ কৰিলে ৰাষ্ট্ৰীয় ঘাইপথ মহানগৰীত পুনৰ সংঘটিত হৈছে আত্মহত্যাৰ ঘটনা শনিবাৰে পুৱাৰ ভাগত উদালবাগৰাত সংঘটিত হৈছে এই ঘটনা ৰোহিত চাংগম নামৰ যুৱকজনে আত্মহত্যা কৰে প্ৰেমজনিত কাৰণতে আত্মহত্যাৰ সন্দেহ কৰিছে আৰক্ষীয়ে ইজৰাইল আৰু হামাছৰ যুদ্ধৰ মাজতে পণবন্দীৰ মুক্তিক লৈ আলোচনা দুয়োপক্ষই গাজাত আবদ্ধ 100তকৈও অধিক পণবন্দীক লৈ কৰিছে আলোচনা সাধাৰণ নাগৰিকক মুকলি কৰি দিয়াৰ বাবে মিলিত হৈছে আলোচনাত
ইসরায়েলে দাবি করেছে হামাসে 240 জনকৈ অধিক লোকক বন্দী কৰি ৰাখিছে ইয়াৰে গৰিষ্ঠ সংখ্যক লোক সাধাৰণ নাগৰিক বুলি দাবি বন্দীসকলৰ মুক্তিৰ বাবে চলি থকা দুয়োপক্ষৰ আলোচনা সফল হৈছে কেইবাটাও চৰ্ত বিনিময়ত মুকলি কৰা হ'ব বন্দীসকলক ইফালে ইসরায়েলের প্রথম প্রস্তাবত পাহাড়ি জনাইছে হামাসে প্রথম অবস্থাত ইসরায়েলি মহিলা শিশু আর বিদেশী নাগরিককে ধরে 20 জন লোকক মুক্তি করে দিয়া হব পরবর্তী সময় দুইটা পক্ষ সম্মতি প্রায় 100 জন সাধারণ নাগরিকক মুক্তি করে দিয়ার চুক্তি করেছে বিশ্ব স্বাস্থ্য সংস্থার জানা মতে গাজার 34খন চিকিৎসালয়ের বেশিরভাগে বিকল 20খন চিকিৎসালয় সম্পূর্ণরূপে বন্ধ হয়ে পড়েছে ইসরায়েলের আক্রমণের ফলত ধ্বংস হয়েছে কেইবাখনো চিকিৎসালয় বহু রোগী অস্ত্রোপচার করব পরা নাই সামগ্রীর অভাবত ইসরায়েলের আক্রমণের মাজতে গাজা স্ট্রিপত বহু কেখন হাসপাতালত চলি আছে চিকিৎসা মুমূর্ষ রোগীসকলক এটাও চিকিৎসা প্রদান করে আছে আল শিফা হাসপাতালের সকল রোগীকে প্রদান করা হয়েছে চিকিৎসা আল শিফা হয়েছে গাজার আটাইতকৈ বৃহৎ হাসপাতাল ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল दादों के सफर का सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड হামাসক পৃথিবীৰ পৰা নিশ্চিহ্ন কৰাৰ লক্ষ্য ইছৰাইলৰ হামাসক তিন মুকাম নোহোৱালৈকে ইছৰাইলে যুদ্ধ বন্ধ নকৰাৰ হুংকাৰ দিছে গাজা নিৰাপত্তাৰ দায়িত্ব ল'ব ইছৰাইল চৰকাৰে এই কথা ঘোষণা কৰিছে ইছৰাইলৰ প্ৰধানমন্ত্ৰীয়ে গাজাত বৃদ্ধি কৰা হৈছে স্থল অভিযান ইছৰাইলে প্ৰকাশ কৰিলে দেশখনত হামাসে হত্যা কৰা লোকৰ সংখ্যা এই পৰ্যন্ত ইছৰাইলৰ 1200 লোকৰ মৃত্যু হৈছে হামাসৰ আক্ৰমণত পূৰ্বে 1400 লোকৰ মৃত্যু হৈছিল বুলি প্ৰকাশ পাইছে ইছৰাইলৰ বৈদেশিক মন্ত্ৰালয়ে প্ৰকাশ কৰিছে তথ্য পেলেষ্টাইনৰ সাধাৰণ নাগৰিকক সুৰক্ষা দিবলৈ ইছৰাইলক হেঁচা বিগত দুদিনত 1 লাখৰো অধিক পেলেষ্টাইনী নাগৰিকে উত্তৰ গাজা এৰিছে দক্ষিণ দিশলৈ পলায়ন কৰিছে সাধাৰণ নাগৰিকসকলে তাৰ মাজতে অব্যাহত আছে ইছৰাইলৰ বোমা বৰ্ষণ গাজাত পেলেষ্টাইনী সাধাৰণ নাগৰিকক সুৰক্ষা দিবলৈ আমেৰিকাৰ হেঁচা ইছৰাইলৰ কেইবাখনো দেশে হেঁচা প্ৰদান কৰিছে এই ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় হেঁচা সন্মুখীন হোৱা ইছৰাইলে চিকিৎসালয়তো আক্ৰমণ কৰিছে উল্লেখযোগ্য যে চিকিৎসালয়ৰ পৰা আক্ৰমণ চলাইছিল হামাছ ইছৰাইলৰ স্থল অভিযানৰ পিছতে উদ্ধাৰ হৈছে হামাছৰ গোপন ঘাটি গাজাৰ কেইবাখনো চিকিৎসালয়ৰ পৰা হামাছে চলাই আছিল যুদ্ধ চিকিৎসালয়ৰ ভিতৰত স্থাপন কৰিছিল ৰকেট লাঞ্চাৰ ছিষ্টেম কেইবাখনো চিকিৎসালয়ৰ পৰা নিক্ষেপ কৰা হৈছিল ৰকেট গাজাত চলোৱা স্থল অভিযানত হামাছৰ প্ৰায় 300 শতাধিক গোপন ঘাটি ধ্বংস হৈছে বিদ্যালয় হাস্পাতাল আৰু চিকিৎসালয়ৰ তলত নিৰ্মাণ কৰিছিল গোপন সুৰংগ শিশু উদ্যানৰ তলত উদ্ধাৰ হৈছে হামাছৰ সুৰংগ সুৰংগৰ পৰাই হামাছে চলাই আছিল যুদ্ধ হামাছৰ ঘাটিৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ হামাছৰ ঘাটিত ইছৰাইলী সেনাই লাভ কৰা বেছিভাগ অস্ত্ৰই উত্তৰ কোৰিয়াত নিৰ্মিত বুলি প্ৰকাশ কৰা হৈছে অস্ত্ৰ শস্ত্ৰৰ লগতে হামাছৰ বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ আৰু বোমা নিৰ্মাণ কৰা সামগ্ৰী উদ্ধাৰ হৈছে ইছৰাইলৰ অভিযানৰ পোহৰলৈ আহিছে ভয়ংকৰ তথ্য সমগ্ৰ গাজাতে হামাছে নিৰ্মাণ কৰি থৈছে গোপন সুৰংগ সুৰংগ পথে দি হামাছে চলাচল কৰিছিল গোপনে সুৰংগৰ ভিতৰতে স্থাপন কৰিছিল হাস্পতাল সদৃশ ব্যৱস্থা গোপন সুৰংগই হামাছে কৰিছিল আক্ৰমণৰ পৰিকল্পনা ইফালে ইছৰাইলৰ ধাৰাবাহিক বোমা বৰ্ষণত ধ্বংস হৈছে গাজাৰ 600 শতাধিক বিদ্যালয় একাংশ হাস্পাতালতে আক্ৰমণ চলাইছিল ইছৰাইলে হামাছ সন্ত্ৰাসবাদীয়ে হাস্পাতালত লুকাই থকাৰ তথ্য পোৱা গৈছে ইছৰাইলৰ আক্ৰমণত আহত হৈছে কেইবাশ শিশু আৰু মহিলা এতিয়াও গাজাৰ বহু স্থানত আৱদ্ধ হৈছে বিদেশী নাগৰিক বিদেশী নাগৰিকসকলক মোকলাই নিয়াৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে ইছৰাইলী সেনা তাৰ মাজতে ইছৰাইলে চলাই আছে আক্ৰমণ 34 দিন অতিক্ৰম কৰিলে ইছৰাইলৰ গাজা আক্ৰমণে যোৱা 7 অক্টোবৰত হামাছে ইছৰাইলৰ সীমান্তইদি চলাইছিল ভয়ংকৰ আক্ৰমণ এই আক্ৰমণৰ পিছতে ইছৰাইলৰে বোমা বৰ্ষণেৰে তছনছ কৰি পেলাইছে গাজা উত্তৰ গাজা এতিয়া ধ্বংসস্তূপত পৰিণত হোৱাই নহয় তিন মুকাপ নোহোৱা কৰিছে ইছৰাইলে বিশ্বৰ বহুকেইখন দেশৰ 325 বিধ চাহপাতৰ ভিতৰত ৰোজানী ব্ৰেণ্ডৰ বিশেষ টি পি ৰিজাৰ্ভ নামৰ চাহবিধে মানে স্বীকৃতি নাৰী পুৰস্কাৰৰ বাবে নিৰ্বাচিত হোৱা সোণাৰীৰ আইডৰবাৰী চাহ বাগিচা অসমৰ একমাত্ৰ চাহ বাগিচা শ্ৰী শ্ৰী ৰাস মহোৎসৱলৈ মাজত মাত্ৰ আৰু কেইটামান দিন ৰাজ্য চৌৰী কেইটা ভগৱান কৃষ্ণ বন্দনা মঞ্চৰ মঞ্চৰ চলিছে কংস বছৰা কৰা জাজি জৰাবাৰী টি পি প্ৰতীক হাজৰিকাৰ কাঠৰ পৰশত হাতৰ পৰশত প্ৰাণৱন্ত হৈ পৰিছে অখাপুৰ আৰু ধেনুকাপুৰ কাজিৰঙাত মৃত্যু হোৱা হাতীক লৈ যোৰহাটত প্ৰতিক্ৰিয়া যোৱা ফেব্ৰুৱাৰী মাহত যোৰহাটৰ বন বিভাগে বিশেষ পৰিস্থিতি জব্দ কৰি কাজিৰঙালৈ প্ৰেৰণ কৰা বাবু নামৰ হাতীটোত বৃহস্পতিবাৰে কাজিৰঙাত মৃত্যু হৈছে দীৰ্ঘদিন ধৰি মৰাণৰ অগ্নিযজ্ঞ পৰিয়ালে হাতীটো প্ৰতিপালন কৰি অহা গৰাকী মেডেলা মধুপুৰৰ দিলীপ শইকীয়া আইনৰ মেৰ কাছত সোমাই পৰা হাতীটো যোৰহাটৰ বন বিভাগে প্ৰেৰণ কৰিছিল কাজিৰঙালৈ হাতীটোৰ অৱস্থা তথা বৃহস্পতিবাৰে মৃত্যু হোৱা সন্দৰ্ভতো তেওঁলোকৰ বন বিভাগৰ তৰফৰ পৰা কোনো খবৰ দিয়া নাই বুলি জানিবলৈ দিছে অগ্নিযজ্ঞ পৰিয়ালে কেইবাবছৰ পূৰ্বে নাগালেণ্ডলৈ নিয়া হৈছিল বাবু নামৰ হাতীটো কিন্তু হাতীটোৰ ওপৰত নাগালেণ্ডত অত্যাচাৰ চলোৱাৰ লগতে গৰাকী হাতীটো ঘূৰাই দিবলৈ বিচৰা নাছিল লোকসকলে অৱশেষত কৌশলেৰে অগ্নিযজ্ঞ আৰু গায়ত্ৰী দত্ত পৰিয়ালে যোৱা 17 ফেব্ৰুৱাৰীত নাগালেণ্ডৰ পৰা হাতীটো মৰাণৰ ঘৰলৈ লৈ আহিছিল
বিহারৰ মুখ্যমন্ত্রী নীতিশ কুমাৰে মহিলাৰ স্বাক্ষৰতা আৰু শিশুৰ জন্ম নিয়ন্ত্ৰণৰ মাজৰ সম্পৰ্কক লৈ বিধানসভাৰ মজিয়াত অকালীন ভাষণ দিয়াৰ চাঞ্চল্য মাৰ নৌজাতে ঘটিল আন এক ঘটনা বিহাৰ বিধানসভাৰ সন্মুখতে দুই বিধায়কৰ দুৰ্বাদল কাজিয়া আৰ জে ডিৰ বিধায়ক বিজয় মণ্ডল আৰু বিজেপিৰ বিধায়ক কুন্দন সিঙৰ মাজত কাজিয়া বজালি জিলাৰ সীমা সন্দৰ্ভত পাঁচলাত কেবিনেট উপসমিতিৰ বৈঠক সম্পন্ন বজালি ভৱানীপুৰ খৰগুক বৰপেটা ৰোড আদিৰ 70টাৰো অধিক দল সংগঠনৰ প্ৰতিনিধিয়ে বজালি আৰু ভৱানীপুৰ খৰগুক সমষ্টি বজালি তন্ত্ৰভুক্তিৰ সপক্ষে কেবিনেটত উপসমিতি সাক্ষাৎ কৰি স্মাৰক পত্ৰ প্ৰদান কৰে মুখ্যমন্ত্ৰী নিৰ্দেশত দল সংগঠনৰ মতামত ল'লে কেবিনেট উপসমিতিয়ে ইয়াৰ পিছতে বৰপেটা ৰাইজৰ মতামত ল'ব সমিতিখনে আজিৰ বৈঠকত উপস্থিত আছিল উপসমিতিৰ তিনি কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী জয়ন্ত মন বৰুৱা আৰু অতুল বৰা তেলেংগানা নিৰ্বাচনী প্ৰচাৰৰ সময়ত রেলির মাজতে বাহনের পর পড়িল নেতা কেটিআর আর বিআরএসএ চলাইছিল নির্বাচনের প্রচার গাড়ি চালকে হঠাৎ ব্রেক মারা সংঘটিত হয়েছে দুর্ঘটনা দুর্ঘটনায় সামান্যভাবে আহত হয় কেবাজন নেতা সাইবার অপরাধীর বিরুদ্ধে জোরদার অভিযান মরিগাঁও আরক্ষী জালত আর দুই অভিযুক্ত ধৃত ময়রাবাড়ী তাঁতিকটা পথারত এহিয়া আহমেদ আর লেরুয়ামুখ ভলগুড়ি আঞ্জারুল হক মুম্বাইত রুজু হওয়া এক গোচরের ভিত্তিত গ্রেপ্তার করা হয়েছে দুয়োকে চোরাং গরু সরবরাহকারীর বিরুদ্ধে যোরাবাট আরক্ষীর অভিযান যোরাবাট তিনিআলির গ্রেপ্তার নগাঁও রূপহীর আনোয়ার হুসেন আফজারুল রহমান আর বাহারুল ইসলাম সামগ্রীর পর মেঘালয় চোরাং গরু সরবরাহর চেষ্টা ধেমাজিত গুলিচালনার ঘটনা ভয় ভাবুকির শূন্যলে গুলিয়ে ব্যবসায়ী ধেমাজির পল্লবী বেটারি এন্ড টায়ার এজেন্সিতে এই ঘটনা সংঘটিত হয়েছে মহানগরীর পূব বরাগর বিআইইওর অভিযান এখন থাকা বিআইইও দলের অভিযান অভিযানের জব্দ হয়েছে 318 বোতল সুরা ধুবুরী জালনোট সহ আরক্ষী জেলার দুজন লোক ধুবুরী ফুলবাড়ি দলংর সমীপত 99,000 টাকার জালনোট সহ দুজনক আটক করা হয়েছে ডুমডুমার রূপাইরে দিয়ামলি গুটিবাড়ি ডকাইতির ঘটনা ক্ষুদ্র ব্যবসায়ী চোকা অস্ত্রে আক্রমণ করে লুটপাট মোটরসাইকেলত অহা দুর্বৃত্তই লোকজনক লুটি লৈ যায় 30,000 টাকা আভ্যন্তরীণ কন্দলর জর্জরিত প্রদেশ কংগ্রেস নগাঁও জেলা কংগ্রেসের সভাপতি পদের পর পদত্যাগ সুরেশ বরার সাধারণ সদস্য পদের পর পদত্যাগ করলে সুরেশ বরায় দিল্লির কেন্দ্রীয় নেতৃত্বের লোকসভা নির্বাচন কেন্দ্রিক আলোচনা প্রদেশ কংগ্রেস কমিটির সভাপতি ভূপেন বরার 3 ডিসেম্বরের প্রার্থিত্ব প্রত্যাশীর আবেদন গ্রহণ করব প্রদেশ কংগ্রেসে
সাম্প্রদায়িক মন্তব্য করা প্রসঙ্গটো মন্তব্য ভূপেন বৰা ভূপেন বৰাৰ মন্তব্য বিজেপি চৰকাৰ কেন্দ্ৰত আছে ৰাজ্যত আছে সাহস আছে যদি বিজেপি চৰকাৰ গ্ৰেপ্তাৰ কৰি দেখাওক মহানগৰীৰ চাঞ্চল্যকৰ ঘটনা গুৱাহাটী বৰাগৰ খানাপাৰাৰ কৃষি বিভাগৰ কনিষ্ঠ অভিযন্তাৰ টার্গেট জুবিতৰ কনিষ্ঠ অভিযন্তা লাচিত বৰক ধন দাবী জুবিতৰ রাঘব বিতর্কত পুনৰ এজনক ক্রাইম ব্রাঞ্চৰ তলব ঋতুদাস নামৰ এজনক তলব কৰিছে ক্রাইম ব্রাঞ্চে তিনি ঘণ্টা ধৰি জেৰা চলোৱা হয় ছচিয়েল মিডিয়াত রাঘব চিনেমাক লৈ মন্তব্য কৰিছে রাঘবৰ বিৰুদ্ধে এটা দুষ্টচক্ৰ ষড়যন্ত্ৰ কৰাৰ অভিযোগ অভিনেতা যতীন বৰা সামাজিক মাধ্যমত ফটো ভিডিঅ' এডিট কৰি রাঘবৰ বিৰুদ্ধে ভুৱা প্ৰচাৰ চলোৱাৰ অভিযোগ 35 দিন অব্যাহত আছে ইজৰাইল হামাছৰ যুদ্ধ পেলেস্তানী সন্ত্ৰাসবাদী সংগঠন হামাছক সম্পূৰ্ণৰূপে নিক্ষেপ কৰাৰ লক্ষ্যৰে গাজাত অব্যাহত আছে ইজৰাইলী সেনা বোমা বৰ্ষণ আমেৰিকাৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে পেণ্টাগনে ছিৰিয়া আৰু ইৰাকত থকা তেওঁলোকৰ সৈন্য আৰু সামৰিক ঘাটিত আক্ৰমণ সহ্য কৰা নহ'ব বুলি সকীয়াই দিছে দীপাৱলী প্ৰাক্ষণত ধনতেৰাছক লৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত উখলমাখল পৰিৱেশ গুৱাহাটী মহানগৰীতো একে পৰিৱেশ আ অলংকাৰ বাচন বৰ্তন তথা বিভিন্ন সা সামগ্ৰী ক্ৰয়ৰ বাবে বজাৰত কালি ভিৰ কৰিছে ৰাইজ আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰি আগবঢ়াইছে।